নমস্কাৰ নমস্কাৰ খেতক বন্ধু বান্ধৱীসকল, আশা কৰোঁ আপোনালোক সকলো ভালে আছে। খেতক বন্ধু বান্ধৱীসকল, আজি আপোনালোকৰ মাজত আলোচনা কৰিম ট্ৰাইচেল কীটনাশক আৰু টেচেল ভিটামিন। তো খেতক বন্ধু বান্ধৱীসকল, আপোনালোক সকলোৱে জানে যে ট্ৰাইচেল আৰু টেচেল দুটা পৃথক পৃথক হয়। ট্ৰাইচেলটো হৈছে ইনচেক্টিচাইড আৰু টেচেলটো হৈছে ভিটামিন। তো খেতক বন্ধু বান্ধৱীসকল, আজিৰ এই ভিডিঅ'টোত আপোনালোকৰ মাজত ট্ৰাইচেল আৰু টেচেলৰ বিষয়ে কিছু আলোচনা কৰিম। আপোনালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব। তো আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। খেতক বন্ধু বান্ধৱীসকল, আপোনালোকে ওপৰৰ স্ক্ৰীণত দেখিবলৈ পাইছে ৰেলিজ ইণ্ডিয়া টাটা কোম্পানীৰ ট্ৰেচেল ভিটামিন। তো খেতক বন্ধু বান্ধৱীসকল, TRACEL এইটো হৈছে ট্ৰেচেল ভিটামিন, আৰু যিটো ট্ৰাইচেল কীটনাশক সেইটো হৈছে TRICEL। TRAS জেগাত ট্ৰাইচেলৰ আই থাকিব, তো সেইটো হ'ল ট্ৰাইচেল, আৰু যিটো ট্ৰেচেল সেইটো হ'ল TRACEL, ট্ৰেচেল ভিটামিন। তো খেতক বন্ধু বান্ধৱীসকল, ট্ৰেচেল ভিটামিন আপোনালোকে সকলো শস্যতে ব্যৱহাৰ কৰিব পাৰিব। জিকা, ভেন্দি, লাও, লেচেৰা, কোমোৰা, কেৰেলা, জলকীয়া, ধান, সৰিয়হ সকলো শস্যতে আপোনালোকে টেচেল ভিটামিন ব্যৱহাৰ কৰিব পাৰিব। টেচেল ভিটামিন আপোনালোকে পাউডাৰৰ ৰূপত পাব। তো খেতক বন্ধু বান্ধৱীসকল, যিবিলাক উদ্ভিদৰ যি গাছৰ চেহেৰাটো ভাল নহয়, আপোনালোকে তাত টেচেল ভিটামিন ব্যৱহাৰ কৰিব পাৰে, কিয়নো টেচেল ভিটামিনে উদ্ভিদৰ এটা সেউজীয়া চেহেৰা লৈ অহাৰ লগতে গাছডাল সবল কৰি ৰাখে। তো যিবিলাক গাছৰ চেহেৰাটো বেয়া, যিবিলাক দুৰ্বল গাছ, আপোনালোকে তাত টেচেল ভিটামিন ব্যৱহাৰ কৰি সেই দুৰ্বল গাছডালো সবল কৰি তুলিব পাৰি। তো খেতক বন্ধু বান্ধৱীসকল, টেচেল ভিটামিনটো আপোনালোকে পাউডাৰৰ ৰূপত পাই যাব। তো ইয়াক আপোনালোকে 100 গ্ৰামৰ পৰা 500 গ্ৰামৰ পেকেট আপোনালোকে মাৰ্কেটত পাই যাব। তো 100 গ্ৰাম আপোনালোকে 20 লিটাৰ পানীত মিহলি আপোনালোকে যিকোনো শস্যতে আপোনালোকে স্প্ৰে' কৰিব পাৰিব। তো খেতক বন্ধু বান্ধৱীসকল, যেতিয়া আপোনালোকে বজাৰত টেচেল কিনিব যাব, তো আপোনালোকে বহুতো ধৰণৰ বেলেগ বেলেগ কোম্পানীৰ টেচেল পাব। তো মই আপোনালোকক বিশেষকৈ ক'ব বিচাৰোঁ যে আপোনালোকে টাটা কোম্পানীৰ টেচেল কিনিব, খুবেই ভাল ৰিজাল্ট। বাহিৰৰ কোম্পানী হয়, ৰেলিজ ইণ্ডিয়াৰ হয়, তো টাটা টেচেলৰ ৰিজাল্টটো আপোনালোকে অন্য টেচেলতকৈ বহুত ভাল পাব। তো খেতক বন্ধু বান্ধৱীসকল, এতিয়া আহোঁ ট্ৰাইচেল। তো খেতক বন্ধু বান্ধৱীসকল, আপোনালোকে ওপৰৰ স্ক্ৰীণত দেখিবলৈ পাইছে ট্ৰাইচেল। ট্ৰাইচেল ইয়াৰ যি কেমিকেল আছে, ক্লৰোপাইৰিফছ 20% EC, ট্ৰাইচেল ইনচেক্টিচাইড। ট্ৰাইচেলৰ কোম্পানী হৈছে সুমিটোমো কেমিকেল ইণ্ডিয়া প্ৰাইভেট লিমিটেড। তো খেতক বন্ধু বান্ধৱীসকল, ট্ৰাইচেল ইনচেক্টিচাইড আপোনালোকৰ শস্যত, খেতি গছত যেতিয়া বৰল, বিচা, মহ পোক, উৰিয়াহা পোক আপোনালোকৰ খেতিত পৰিব, তো আপোনালোকে তাত ট্ৰাইচেল ইনচেক্টিচাইড স্প্ৰে' কৰিব পাৰে। প্ৰতি লিটাৰ পানীত 2 ml ট্ৰাইচেল ইনচেক্টিচাইড মিহলি আপোনালোকে আপোনালোকৰ শস্যৰ ওপৰত স্প্ৰে' কৰিব পাৰে। তো খেতক বন্ধু বান্ধৱীসকল, ট্ৰাইচেল আপোনালোকৰ শস্যৰ ওপৰত স্প্ৰে' কৰাৰ উপৰিও আপোনালোকে যি ঘৰৰ ফ্ল'ৰ কৰাৰ আগতে তাত আপোনালোকে যি উইন ওলোৱাৰ বাবে কেমিকেল দিয়ে, তো আপোনালোকে তাতো ট্ৰাইচেল ইনচেক্টিচাইড দিব পাৰে। কিয়নো ট্ৰাইচেলে জানে যে আপোনালোকে মাটিৰ তলৰ সকলো কীটনাশক, উই, মজলে, কুমটি, পিপৰা সকলো ট্ৰাইচেলৰ যি কেমিকেল ক্লৰোপাইৰিফছ, সেই কেমিকেলটোৱে নিয়ন্ত্ৰণ কৰে। তো খেতক বন্ধু বান্ধৱীসকল, ট্ৰাইচেল আপোনালোকে যেতিয়া ব্যৱহাৰ কৰিব পাৰিব, ইয়াৰ যি ভিতৰৰ মেডিচিনৰ চেণ্টটো খুবেই বেয়া। তো আপোনালোকে নিজৰ সেইবোৰ কাৰণে মুখত মাস্ক, হাতত গ্ল'ভছ আপোনালোকে মাৰি লৈহে আপোনালোকে ট্ৰাইচেল ইনচেক্টিচাইড ব্যৱহাৰ কৰিব পাৰিব। তো খেতক বন্ধু বান্ধৱীসকল, ট্ৰাইচেল আপোনালোকে যদিহে শস্যত স্প্ৰে' কৰে, তাত আপোনালোকে প্ৰতি লিটাৰ পানীত 2 ml মিহলাই আপোনালোকে যিকোনো শস্যতে ব্যৱহাৰ কৰিব পাৰে। বৰাল, উৰিয়াহা পোক, মহ পোক, বিচা পোক পৰিলে খেতিত আপোনালোকে ট্ৰাইচেল ইনচেক্টিচাইড আপোনালোকে খেতিত ব্যৱহাৰ কৰিব পাৰে। আৰু যদিহে আপুনি ঘৰৰ ঠিপাত ব্যৱহাৰ কৰে, তো আপোনাৰ তাত আপোনালোকে যি ৰুম চাইজক লৈ আপোনালোকে এটা ৰুমত 1-1.5 লিটাৰ আপোনালোকে দিব পাৰে। তো খেতক বন্ধু বান্ধৱীসকল, আশা কৰোঁ আপোনালোকে ভালদৰে বুজিব পালে যে ট্ৰাইচেল আৰু ট্ৰেচেল দুটা বস্তু। TRACEL এইটো হৈছে TRACEL এইটো হৈছে ট্ৰেচেল ভিটামিন, আৰু যিটো হৈছে ট্ৰাইচেল TRICEL এইটো হৈছে ট্ৰাইচেল ইনচেক্টিচাইড। তো ট্ৰেচেল ভিটামিনটো আপোনালোকে পাউডাৰৰ ৰূপত পাব, আৰু ট্ৰাইচেলটো আপোনালোকে লিকুইডৰ ৰূপত পাব। তো খেতক বন্ধু বান্ধৱীসকল, আশা কৰোঁ আপোনালোকৰ ভিডিঅ'টো চাই ভাল পাব। ভিডিঅ'টো ভাল লাগিলে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব। যদিহে আপুনি এইটো চেনেলত প্ৰথমবাৰৰ বাবে আহিছে, তো চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, কিয়নো এইটো চেনেলত খেতি আৰু মাছৰ জড়িত সকলো ধৰণৰ ভিডিঅ' আপোনালোকে পাই থাকিব। তো ধন্যবাদ, জয় আহোম।